আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো কৰ্মত সাফল্য লাভ কৰিবলৈ যিসকলে আগ্ৰহী তেওঁলোকে ইচ্ছাকৃতভাৱে হওক বা অনিচ্ছাকৃতভাৱে হওক পুৱাৰে পৰা গধূলিলৈকে একেৰাহে নিজৰ কামত লাগি থাকিব লাগে প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 23 নৱেম্বৰ অসমীয়া লেখেৰে 1944 চনৰ আঘোণ মাহৰ 6 তাৰিখ বুধবাৰ 1751ত বিশুভিয়াত উদগীৰণ আৰম্ভ হয় 1976 চনৰ আজিৰ দিনটোতেই জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ মহন্তৰ জন্ম হৈছিল 2017ত সাধক সংগীতজ্ঞ আৰু নন্দিত বংশীবাদক বাৰী ছিদ্দিকীৰ মৃত্যু হয় 1800ত ফৰ্ট উইলিয়াম মহাবিদ্যালয়ৰ প্ৰকৃত যাত্ৰা আৰম্ভ হয় 1864 চনৰ আজিৰ দিনটোতেই 19 শতিকাৰ বিখ্যাত ফৰাচী চিত্ৰশিল্পী অৰিডা টিউলুজ লুট্ৰেকৰ জন্ম হৈছিল 1982ত জ্যেষ্ঠ কেনিয়াৰ অৰ্থনীতিবিদ আৰু আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক অবামাৰ পিতৃৰ মৃত্যু হয় 1831ত বিখ্যাত ব্ৰিটিছ পদাৰ্থ বিজ্ঞানী মাইকেল ফেৰাডে এটা বৈদ্যুতিক আৱেগ আৱিষ্কাৰ কৰে 1926 চনৰ আজিৰ দিনটোতেই নবেল বঁটা বিজয়ী চীনা আৰু আমেৰিকান পদাৰ্থ বিজ্ঞানী চুং ডাউলিৰ জন্ম হয় 1963ত আমেৰিকাৰ ৰাষ্ট্ৰপতি জন এফ কেডেনিৰ আক্ৰমণকাৰী লি হাৰ্ভে অউটৱাল্ডৰ মৃত্যু হয় 1851ত চাৰ্লছ ডাৰউইনৰ অন দ্য অৰিজিন অৱ স্পেচিছ নামৰ কিতাপখন প্ৰকাশিত হয় 1930ত বিখ্যাত ইংৰাজ ক্ৰিকেটাৰ কেন বেৰিংটনৰ জন্ম হৈছিল 1914 চনত বেনিটো মুছলিনিয়ে ইটালীৰ সমাজতান্ত্ৰিক দল ত্যাগ কৰে 1934ত বঙালী জাতীয়তাবাদী অধিবক্তা আৰু ভাৰতৰ ৰাজনৈতিক নেতা বীৰেন্দ্ৰনাথ স্মলৰ মৃত্যু হয় 1923ত বেলজিয়ামত প্ৰথম ৰেডিঅ' সম্প্ৰচাৰ আৰম্ভ হয় 1924ত ইউনাইটেড ফ্ৰণ্টলৰ ৰাজনীতিবিদ আৰু পাকিস্তানৰ ৰাষ্ট্ৰীয় সভাৰ প্ৰাক্তন সদস্য হাতেম আলী খানৰ জন্ম হৈছিল 1884ত বাংলা নাটকৰ প্ৰথম যুগৰ নাট্যকাৰ হৰচন্দ্ৰ ঘোষৰ মৃত্যু হয় 1950 চনৰ আজিৰ দিনটোতেই ইৰাণৰ নেশ্যনেল এছেম্বলি ফুৰেল অইল সম্পৰ্কীয় সমিতিয়ে ইৰাণ অইল কোম্পানী আৰু ব্ৰিটেইনৰ মাজত হোৱা এক পৰিপূৰক চুক্তি নাকচ কৰে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন